সো লাষ্ট ক্লাছত আমি ইলেক্ট্ৰিক ডাইপোলৰ কনসেপ্টটো পঢ়িছিলো ওকে ডাইপোল মোমেন্ট কি বস্তু এবোৰ ধুনিয়াকে চাইছিলো তো আজি এই লেকচাৰটোত আমি কি কৰিম ইলেক্ট্ৰিক ডাইপোলডালৰ কাৰণে এক্সিয়েল পইণ্ট ইকুৱেটৰিয়েল পইণ্টত ইলেক্ট্ৰিক ফিল্ড কিমান পাম সেই বস্তু কিটা চাম ওকে ভালকে চাই যোৱা আসলতে কি হয় এক্সিয়েল পইণ্ট মানে কি এডাল হৈছে ডাইপোল ইয়াতে মই এডাল এক্সিস বনালো ওকে ডাইপোলডালৰ এটো এক্সিস তো এক্সিসত মই এটা পইণ্ট ললো আৰু এই পইণ্টটোকে মই কি বুলি কম এক্সিয়েল পইণ্ট তো এই পইণ্টত ইলেক্ট্ৰিক ফিল্ড কিমান হ'ব উলিয়াব লাগে আৰু ইলেক্ট্ৰিক ফিল্ডৰ যোনটো ডিৰেকশন হ'ব ডিৰেকশনটো এইটো হ'ব নে এইটো হ'ব কোনটো হ'ব ডিৰেকশনটো উলিয়াব লাগে ঠিক আছে তো এটা ইকুৱেটৰিয়েল পইণ্ট মানে কি ইকুৱেটৰ শব্দটোৰ মিনিং কি হয় ইকুৱেটৰ মানে হৈছে বাইসেক্টৰ ওকে বা এটুক আমি বাইসেক্টৰ বুলিও কব পাৰো ওকে তো ইকুৱেটৰ মানে হৈছে বাইসেক্টৰ তো বাইসেক্টৰ মানে কি যোনে সমানে দুভাগ কৰে ওকে ইকুৱেটৰ মানে হেতুৱে যোনে সমানে দুভাগ কৰে তো এইডাল ডাইপোলক ই কি কৰিছে সমানে দুভাগ কৰিছে তেনে হলে এডাল কি বনি গল ইকুৱেটৰ বা বাইসেক্টৰ যদি মই ইয়াতে এটা পইণ্ট লও এই ইকুৱেটৰ ডালত তেনে হলে এই পইণ্টটোক আমি কি বুলি কম ইকুৱেটৰিয়েল পইণ্ট ঠিক আছে বুজি পাইছানে এটা সোৱা ইয়াতে ইলেক্ট্ৰিক ফিল্ড কিমান হ'ব উলিয়াব লাগে আসলতে কি হয় আইডিয়াটো হৈ যায় চাৰ্জ থাকিলে আমি চাৰ্জটোৰ কাৰণে ইয়াতে ইলেক্ট্ৰিক ফিল্ড পাম বা চাৰ্জৰ কাৰণে অলপমান দূৰত ইলেক্ট্ৰিক ফিল্ড পাম তো এইটো চাৰ্জৰ কাৰণে ইয়াতে ইলেক্ট্ৰিক ফিল্ড পাম তো দুইটা চাৰ্জৰ কাৰণে ইয়াতে ইলেক্ট্ৰিক ফিল্ড টোটাল কিমান পাম হেতু উলিয়াব লাগে বুজি পাইছানে এটা সোৱা এই যোনটো ডাইপোল ইয়াৰ এটা সেন্টাৰ ললো ইয়াৰ পৰা এইটো পইণ্ট হল ইকুৱেটৰিয়েল পইণ্ট এইটো পইণ্ট হল এক্সিয়েল পইণ্ট হয়নে আৰু যদি মই ইয়াতে এটা পইণ্ট লও এটুক মই এনি পইণ্ট বুলি কব ইয়াতে লও পাৰো ইয়াতে হয়নে নহয় তো এই পইণ্টটোত ইলেক্ট্ৰিক ফিল্ড কিমান হ'ব হেতু উলিয়াব লাগে বাট বোৰ্ড এক্সামত এইটো বস্তু নালাগে ঠিক আছে তো ক্লাস 12 বোৰ্ড এক্সামত এটো নালাগে তো বাসি গলা তোমালোকে হয় নহয় তো আমি এটা দুটা কৰিলে হৈ যাব ঠিক আছে তো আজিৰ এই ভিডিওটোত আমি এক্সিয়েল পইণ্টটো চাম নেক্সট ভিডিওত এইটো বস্তু চাই লম ঠিক আছে তো এখিনি নোট কৰি লোৱা মই এখিনি মচি দিও ঠিক আছে একদম ইজি হয় এবোৰ চিন্তা কৰিব লগা কথাই নাই কম ওকে সো আসলতে কি হয় আইডিয়াটো আমি কেনেকে স্টার্ট কৰিম প্ৰথম বনাই লও ন ডায়াগ্ৰামটো এটো হৈছে -q চাৰ্জ তাৰ পিছত ইয়াৰ পৰা অলপমান দূৰত কি আছে এটা +q চাৰ্জ আছে তো বেসিক্যালি এডাল ডাইপোল হৈ গল তো দুইটাৰ মাজত যোনটো সেপাৰেশন ডিসটেন্স থাকিব হেতুক মই কলো সাপোজ l বুলি ওকে বা l বুলি নকও টুৱাইস l বুলি কম ওকে তেতিয়া আমাৰ সুবিধা হ'ব l কলে কি হ'ব l/2 লিখিব লাগিব হয় না নহয় তেতিয়া সোৱা যদি মই এডাল এক্সিস বনাও ইয়াৰ পৰা এনেকে বনাই গলো এডাল হৈছে এক্সিস তো এক্সিসত মই এটা পইণ্ট ললো এই পইণ্টত লাগে ইলেক্ট্ৰিক ফিল্ড তো এটা ইয়াতে ইলেক্ট্ৰিক ফিল্ড কাৰ কাৰণে পাম এই চাৰ্জটোৰ কাৰণে পাম আৰু এই চাৰ্জটোৰ কাৰণে পাম কোৱেশ্চনত তোমাক দিয়াই থাকিব যে এই যোনটো পইণ্ট আছে এই পইণ্টটো এই ডাইপোল ডালৰ পৰা বুলি কওতে ডাইপোলৰ সেন্টাৰৰ পৰা ওকে তো ডাইপোলৰ সেন্টাৰৰ পৰা কিমান দূৰত থাকিব x ডিসটেন্স দূৰত থাকিব ওকে যদি x এর ভ্যালু দিয়ে তেন্তে হলে হেনেকে হেতু হিসাবত ক্যালকুলেট কৰিবা হয় না নহয় তো আমি ধৰি লৈছো এটা x ডিসটেন্স দূৰত আছে এটা ভালকে মন কৰিবা যদি ইয়াৰ পৰা ইয়ালৈকে x হয় আৰু এইখিনি যদি টুৱাইস l হয় আৰু এইখিনি কিমান হ'ব জানা নাই এইখিনি ডিসটেন্সক l বুলি কব পাৰিম হয় না আৰু এইখিনি ডিসটেন্সক কি বুলি কম এইখিনি ডিসটেন্সক l বুলি কব পাৰিম ঠিক আছে তেনে হলে ইয়াৰ পৰা ইয়ালৈকে ডিসটেন্সটো কিমান হ'ব ভাবাচোন ইয়াৰ পৰা লৈকে ডিসটেন্সটো কিমান হ'ব ওকে ভাবা তো সোৱা ইয়াৰ পৰা ইয়ালৈকে x ইয়াৰ পৰা লৈকে l তো x খিনিৰ পৰা যদি মই l খিনি মাইনাস কৰি দিও তেতিয়া হলে কি পাম এখিনি পাম হয় না তো বেসিক্যালি এখিনি কব পাৰো x - l ওকে আৰু ইয়াৰ পৰা ইয়ালৈকে ডিসটেন্সটো কিমান হ'ব এই টোটাল ডিসটেন্সটো ওকে তো এই ডিসটেন্সখিনিক মই এটা লিখি লও ওকে তো এইখিনি হ'ব টোটাল ডিসটেন্স আৰু এইখিনি কি লিখিম ইয়াৰ পৰা লৈকে তো x হল ইয়াৰ পৰা লৈকে l হল হয় না তো এইখিনি l + x বা x + l লিখি দিও পাৰো বুজি পাইছানে ইজি হয় তো আমি ডিসটেন্সবোৰ বুজি ললো কৰ পাই কলৈকে কি হৈ আছে ওকে তোমালোকে এবাৰ ড্ৰ কৰি লোৱা কপি পেন তেতিয়া হে ধুনিয়াকে ক্লিয়াৰ হ'ব ঠিক আছে এটা সোৱা যোনটো ইয়াতে আমাক কি লাগে ইলেক্ট্ৰিক ফিল্ড লাগে কাৰ কাৰণে এই দুটা ইলেক্ট্ৰিক চাৰ্জৰ কাৰণে বা বেসিক্যালি ডাইপোল ডালৰ কাৰণে তো আমি কি কৰিম ফৰ্মুলা ইউজ কৰিম ফৰ্মুলাটো জানো আমি যদি এটা চাৰ্জ থাকে ওকে যদি এটা চাৰ্জ থাকে হে চাৰ্জটোৰ পৰা অলপমান দূৰত ইয়াতে ইলেক্ট্ৰিক ফিল্ড পাম কিমান আছিল ফৰ্মুলাটো k3/r² ওকে r² তাৰ মানে এইখিনি ডিসটেন্স r বুলি ললো এটো যদি পজিটিভ চাৰ্জ হয় ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশন এইটো হ'ব আৰু যদি নেগেটিভ চাৰ্জ হয় ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশন এইটো হ'ব না তাৰ মানে নেগেটিভ চাৰ্জত ইলেক্ট্ৰিক ফিল্ডটো সোমাই যাব আৰু ইয়াতে ভ্যালুটো কিমান হ'ব এটো হ'ব সেম
ওকে কে কিউ বাই আৰ স্কুৱেৰ ওকে তো এই যোনটো পইণ্ট য'ত আমাক ইলেক্ট্ৰিক ফিল্ড লাগে তাৰ পৰা চাৰ্জটোৰ দূৰত্ব কিমান আৰ ক্লিয়াৰ হৈছে নাই কোৱা ওকে কমেণ্টত জনাব মোক ওকে চোৱা এতিয়া আমি এনেকৈ লিখিব পাৰোঁ যে এই চাৰ্জটোৰ কাৰণে এই পইণ্টত যোনটো ইলেক্ট্ৰিক ফিল্ড হ'ব ওকে এই চাৰ্জটোৰ কাৰণে ইয়াতে যোনটো ইলেক্ট্ৰিক ফিল্ড হ'ব সেইটোৰ ডিৰেকশ্যনটো মই কোনটো বনাম ভাবি চিন্তি ক'বা কোনটো বনাম কোৱাচোন কাৰ কাৰণে মাইনাছ কিউৰ কাৰণে এই পইণ্টত ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যন ইফালে বনাম নে ইফালে বনাম ভাবি চিন্তি কোৱা হা কোৱা কি হ'ব তো আমি জানো মাইনাছ কিউ হ'লে কি হ'ব ডিৰেকশ্যনটো চাৰ্জৰ পিনে সোমাব ওকে তো বেচিকেলি এইটো হ'ব ডিৰেকশ্যনটো ওকে তো এতিয়া এইটোক মই এনেকৈ লিখিব পাৰোঁ ই মাইনাছ ওকে তো বেচিকেলি ই মাইনাছ ইজ দ্য ইলেক্ট্ৰিক ফিল্ড ডিউ টু মাইনাছ কিউ চাৰ্জ ওকে বুজি পাইছে ডিৰেকশ্যনটো কেনেকৈ ড্ৰ কৰিলোঁ মাইনাছ চাৰ্জত ডিৰেকশ্যনটো সোমাই যাব ইলেক্ট্ৰিক ফিল্ডটো ওকে তো মই লিখি দিওঁ ই মাইনাছ ইজ দ্য ইলেক্ট্ৰিক ফিল্ড ওকে ইলেক্ট্ৰিক ফিল্ড ডিউ টু মাইনাছ কিউ চাৰ্জ ওকে আৰু ইয়াৰ ভেলুটো কি হ'ব কে কিউ ডিভাইডেড বাই আৰু ইয়াতে মাইনাছ কিউ নিলিখোঁ মেগনিটিউড লওঁ ন চাৰ্জটো কিউ হ'ব তো এতিয়া ডিষ্টেঞ্চ কোনটো লিখিম তো চাৰ্জটোৰ পৰা যোনটো পইণ্টত ইলেক্ট্ৰিক ফিল্ড লাগে সেই ডিষ্টেঞ্চটো লিখিব লাগে তো বেচিকেলি এই ডিষ্টেঞ্চটো লিখিব লাগিব কিমান হ'ব এইখিনিতো এক্স প্লাছ এল ওকে তো ইয়াতে এক্স প্লাছ এল লিখি দিলোঁ আৰু এইটো স্কুৱেৰ কৰি দিম বুজি পাইছেনে ইয়াতো সেনেকৈ আৰ লিখিছিলোঁ আৰ স্কুৱেৰ হয়নে নহয় তো এইখিনি পাই গ'লোঁ এতিয়া নেক্সট ষ্টেপটোত আমি কি কৰিম ই মাইনাছ মানে লিখিম ওকে তো ই মাইনাছ এইখিনিতে মুচি দিওঁ তো ই মাইনাছ কি লিখিম সৰি ই প্লাছ লিখিম ওকে ই প্লাছ কি হ'ব ইলেক্ট্ৰিক ফিল্ড ই প্লাছ মানে ইলেক্ট্ৰিক ফিল্ড ডিউ টু প্লাছ কিউ চাৰ্জ ওকে তো ইলেক্ট্ৰিক ফিল্ড কাৰ কাৰণে প্লাছ কিউ চাৰ্জৰ কাৰণে ঠিক আছে তো এতিয়া ই প্লাছ কিমান হ'ব কোৱাচোন মোক হা পাৰিবনে কিমান হ'ব ই প্লাছ ভাবাচোন তো ই প্লাছ হ'ব কাৰ কাৰণে প্লাছ কিউৰ কাৰণে হয়নে তো এইটোক মই লিখিব পাৰিম কে কিউ বাই আৰ স্কুৱেৰ এতিয়া আৰ মানে কি হ'ব প্লাছ কিউ চাৰ্জটোৰ পৰা য'ত ইলেক্ট্ৰিক ফিল্ড লাগে তালৈকে ডিষ্টেঞ্চটো ওকে সেই ডিষ্টেঞ্চটো কিমান হ'ব ভাবাচোন এক্স মাইনাছ এল হ'ব এইখিনি আমি কৰি থৈছোঁ এক্স মাইনাছ এল ওকে তো মই অলপমান ইপিনে লিখি দিওঁ ওকে তো কি হ'ব কে কিউ বাই এক্স মাইনাছ এল আৰু ইয়াতে হোল স্কুৱেৰ লিখি দিম ঠিক আছে ইয়ালৈকে ক্লিয়াৰ হৈছে য়েছ তো ইয়াতে যোনটো ই প্লাছৰ ডিৰেকশ্যন হ'ব মানে প্লাছ কিউ চাৰ্জটোৰ কাৰণে ইয়াতে যোনটো ইলেক্ট্ৰিক ফিল্ড পাম তাৰ ডিৰেকশ্যন হ'ব এইটো য়েছ তো এইটো হ'ব ডিৰেকশ্যন এইটোক মই লিখিলোঁ ই প্লাছ ওকে কিয় লিখিলোঁ এইটো ডিৰেকশ্যন বিকজ পজিটিভ চাৰ্জৰ পৰা ইলেক্ট্ৰিক ফিল্ডটো এনেকৈ ওলাই যাব ইজি হয়নে ওকে তো এতিয়া চোৱা ই প্লাছৰ ভেলুটো আমি এইখিনি পালোঁ ওকে তো ই মাইনাছৰ ভেলুটো এইটো পালোঁ আমাক লাগে টোটেল ইলেক্ট্ৰিক ফিল্ড তো আমি জানো কি জানো আমি জানো যদি দুটা ভেক্টৰক যোগ কৰিব লাগে ওকে তো দুইটা ভেক্টৰ যদি অপজিট ডিৰেকশ্যনত থাকে আমি কি কৰিব লাগে এই দুটাক যোগ কৰিলে ইয়াতে টোটেল ইলেক্ট্ৰিক ফিল্ডটো পাই যাম হয় নে নহয় তো এই দুটাক যোগ কৰাৰ নিয়মটো কি ডাঙৰটোৰ পৰা সৰুটো মাইনাছ কৰি দিম কিয় বিকজ দুইটা অপজিট ডিৰেকশ্যনত আছে তো দুইটা যদি ছেম ডিৰেকশ্যনত থাকিল হয় ই প্লাছৰ ডিৰেকশ্যন এইটো ই মাইনাছৰ যদি ডিৰেকশ্যন এইটো হ'ল হয় তেতিয়া টোটেলটো উলিয়াবৰ কাৰণে আমি এই দুটাক প্লাছ কৰি দিলোঁ হয় কিন্তু এতিয়া দুইটা অপজিট ডিৰেকশ্যনত আছে তো আমি কি কৰিব লাগিব টোটেল উলিয়াবৰ কাৰণে মাইনাছ কৰিব লাগিব কাৰ পৰা ডাঙৰটোৰ পৰা সৰুটোক তো এতিয়া কেনেকৈ গম পাবা ডাঙৰ কোনটো ভাবাচোন কেনেকৈ গম পাবা কোনটো ডাঙৰ মই এটা হিণ্ট দি দিওঁ হিণ্টটো হৈছে ই প্লাছটো ডাঙৰ হ'ব কিয় হ'ব বিকজ চোৱা আচলতে ওপৰত কি আছে কে কিউ আছে ইয়াতে ওপৰত কে কিউ আছে হয়নে নহয় তো তলৰটো যদি ইয়াতে ডাঙৰ হয় তেনেহ'লে এইটো কি হ'ব সৰু হৈ যাব ইয়াতো চোৱা এইটো যদি ভেলু এক্স মাইনাছ এলটো যদি সৰু হৈ যায় তেনেহ'লে এইটো কি হ'ব ডাঙৰ হ'ব য়েছ তো তলৰ ভেলুটো কাৰ ডাঙৰ ইয়াতে এক্স প্লাছ এল আছে আৰু ইয়াতে এক্স মাইনাছ এল আছে য়েছ তো অবভিয়াছলি এইটো কি হ'ব তলৰ এক্স মাইনাছ এলটো সৰু হ'ব বুজিছানে কথাটো য়েছ তো যদি সৰু হয় তাৰমানে এনেকৈও ভাবিব পাৰা তো এইটো চাৰ্জৰ কাৰণে এই পইণ্টটো কিমান দূৰত আছে এইখিনি দূৰত কিন্তু এই চাৰ্জটোৰ কাৰণে এই পইণ্টটো কিমান দূৰত আছে বহুত দূৰত আছে হয় নে নহয় তো বেচিকেলি ইয়াৰ কাৰণে যোনটো ইয়াতে ইলেক্ট্ৰিক ফিল্ড পাম সেইটো কি হ'ব সৰু হ'ব আৰু ইয়াৰ কাৰণে যোনটো ইলেক্ট্ৰিক ফিল্ড পাম এই পইণ্টটোত সেইটো ডাঙৰ হ'ব বিকজ এই পইণ্টটো এই চাৰ্জটোৰ পৰা ওচৰত আছে ওকে তো বেচিকেলি আমি ক'ব পাৰোঁ ই প্লাছটো ডাঙৰ হ'ব কাতকৈ ই মাইনাছতকৈ আৰু সেইকাৰণে মই কি কৰিছোঁ এই যোনডাল ভেক্টৰ ই প্লাছৰ কাৰণে এই ভেক্টৰডাল অলপমান লম্বা বনাইছোঁ
কাৰ তুলনাত ই মাইনাছৰ তুলনাত ওকে তো যিমানে লম্বা হ'ব সিমানে বুজি যাম যে ডাঙৰ হয় ম্যাগনিটিউডটো ঠিক আছে তেতে ই প্লাস ইজ গ্ৰেটাৰ দেন এটো লিখিলো তো টোটাল ইলেক্ট্ৰিক ফিল্ড E is equal to কি লিখিম E plus minus E minus লিখি দিম ঠিক আছে তো এটা E plus এর ভ্যালুটো কিমান হবে এটা হয়তো পারিবা তোমালোকে k q লিখিবা তাৰ পিছত কি লিখিম x minus l whole square minus এটো লিখি দিম kq x plus l ওকে kq x plus l whole square লিখি দিলো ওকে তো এটা কি কৰিম ক্যালকুলেট কৰিব কাৰণে কমন লম kq কমন ললো তলত 1 by x minus l whole square minus 1 by x plus l আৰু এটা whole square হ'ব ঠিক আছে তো এখানে ক্যালকুলেট কৰিব লাগে এটা তাৰ কাৰণে এটো মছিব লাগিব না তোমালোকে নোট কৰি লোৱা ধুনিয়াকে ঠিক আছে এটা নোট কৰা স্ক্ৰিনশ্বট লৈ নথবা কিন্তু ওকে তো কেনেকৈ কৰিবা এটো ক্যালকুলেট পাৰিবানে কি লাগিছে তো এটা আমি লিখিম যোনটো ই হ'ব that e will be equal to কি লিখিম kq ওকে kq তাৰ পিছত এলসিএম লম হয় না তো কি লিখিম x minus l square x plus l square ওকে তো এলসিএম তো এটোই হ'ব তো এইটো 1 এর লগত মাল্টিপ্লাই হৈ যাব ওকে x plus l square minus থাকিব আকৌ এটো x minus l square লিখি দিম ওকে তো বেসিক্যালি এইটোৰ লগত এটো মাল্টিপ্লাই হল এইটোৰ লগত এটো মাল্টিপ্লাই হল এনেকৈ কৰি দিলো তো এটা সোয়া kq লিখিলো ওকে একদম সিম্পল মই শিকাই দিম সোয়া ইয়াতে এই যোনটো x minus l আছে আৰু x plus l আছে তো ওপৰত কি আছে ইয়াতে স্কয়াৰ তো আমি স্কয়াৰটো কমন লব পাৰো হয়নে x minus l x plus l আৰু ওপৰত স্কয়াৰটো এনেকে এটো ব্র্যাকেট দিও কার্লি ব্র্যাকেট ওকে স্কয়ারটো কমন ললো ওকে তো এনেকে আমি স্কয়ারটো কমন লব পাৰো এটা a plus b whole square আহি গল a plus b whole square মানে x square plus l square plus twice xl হল হয়নে মাইনাস এটো কি হ'ব x square plus l square minus twice xl হল ওকে তো এনেকে আমি হোল স্কয়ার ফর্মুলাত ভাঙি দিলাম ওকে এখিনলৈকে বুজি পাইছা ইজি তো এটা kq লিখিলো হয় না তাৰ পিছত ইয়াতে চোৱাচোন এটো x স্কয়ার আগত প্লাস আছে এটোত মাইনাস আছে এটো কাটি গল হয় না তাৰ পিছত ইয়াতে l স্কয়ার এটো l স্কয়ার কাটি গল তো এটো মাইনাস আছে প্লাস হৈ গল হয় না ইয়াতো প্লাস টুৱাইস xl তো বেসিক্যালি 4xl হৈ গল यस তাৰ পিছত এখিনি আছে তো এটো a - b a + b বুলি ভাবা ফর্মুলাটো কি আছিল a স্কয়ার - b স্কয়ার হয় না তো এটো কি হ'ব x স্কয়ার - l স্কয়ার ওকে তো a স্কয়ার - b স্কয়ার a - b a + b ওকে আৰু ইয়াতে ওপৰত স্কয়ারটো আছে স্কয়ারটো লগাই দিলো এনেকে কি মানিজি হয়নে তো আমি এটা নেক্সট স্টেপটোত কি কৰিম ওকে তো নেক্সট স্টেপটোত আমি p এর ভ্যালু পাইছিল মনত আছে নে তো লাস্ট লেকচাৰত p = কি পাইছিল ডাইপল মোমেন্ট মানে কি চার্জ ইনটু সেপারেশন ডিসটেন্স হেতুক টুৱাইস l বুলি কৈছিল ওকে তেতে এই যোনটো q * টুৱাইস l পালো এই 4 টোক আমি 2 * 2 লিখিব পাৰো হয় না নহয় 2 * 2 ওকে তো এনেকে লিখি দিলো यस তো এটা সোয়া এটা k থাকিল k লিখিলো চার্জটো ললো into separation distance twice l ললো ওকে চার্জ into twice l মানে কি লিখিলো p লিখিলো ওকে ডাইপল মোমেন্ট তাৰ পিছত 2 আৰু x এটা থাকি গল 2 আৰু x এটা থাকি গল ওকে তলত কি আহিব এখিনি আহি যাব x স্কয়ার - l স্কয়ার আৰু ইয়াতে স্কয়ার ওকে তো 2 টো ইয়াতে লিখাতকে আগত লিখি দিও নেকি বেয়া পাবা নেকি নোপোৱা তো যদি লিখা কথা নাই ওকে তো ইয়াতে কি লিখিলো আমি এনেকে লিখি দিলো তো এইটো ফর্মুলা আহি গল বেসিক্যালি এখিনলৈকে কৰি থলে হৈ যাব কিন্তু আমি এটা যদি স্পেশাল কেস কনসিডার কৰো তো কেসটো কি হয় যদি পয়েন্টটো আমি ডাইপল ডালৰ পৰা অলপমান দূৰত লও অলপমান মানে এবাৰ বেছিকে দূৰত লৈছো ওকে চোৱাচোন কেনেকে কৰিব বিচাৰিছো মই আসলতে কি হয় এই যোনটো ডাইপল - q ওকে এটো যোনটো +q এইখিনি ডিসটেন্সক মই কি কলো l বুলি কলো এইখিনি ডিসটেন্সক l বুলি কলো হয় না নহয় প্ৰথমতে পয়েন্টটো ইয়াতে লৈছিলো যদি এই পয়েন্টটো ইয়াৰ পৰা বহুত দূৰলৈকে লৈ যাও কলৈকে ইনফিনিটি লৈকে মানে বহুত দূৰলৈকে লৈ গৈছো ওকে তো x মানে কিমান হ'ব ইয়াৰ পৰা ডাইপলৰ সেন্টাৰৰ পৰা অলৱেজ হ'ব তো x মানে সেন্টাৰৰ পৰা এই পয়েন্টৰ দূৰত্বটো
ওকে তো ইন দ্যাট কেছ আমি ক'ব পাৰোঁ পইণ্টটো বহুত দূৰত লৈ গ'লে কি হ'ব তেতিয়া x will be very very greater than কি লিখিম l লিখিম ওকে যদি এইটো স্পেচিয়েল কেছ হয় ওকে বুকত পাবা স্পেচিয়েল কেছ এনেকে স্পেচিয়েল কেছ ওকে তো স্পেচিয়েল কেছটো যদি এনেকুৱা হয় তেনেহ'লে আমি এলটো নেগলেক্ট কৰিব পাৰোঁ তো ইন দ্যাট কেছ এই যোনটো ফৰ্মুলা ই ইজ ইকুৱেল টু ইয়াতে আমি কি লিখিম ই ইজ ইকুৱেল টু টুৱাইচ কে পি এক্স ডিভাইডেড বাই টুৱাইচ কে পি এক্স লিখিলোঁ ডিভাইড বাই এক্স স্কুৱেৰ ইয়াতে এলৰ জেগাত 0 লিখি দিম কাৰণ এলটোতো বহুত সৰু হ'ল নেগলেক্ট কৰি দিলোঁ তো এক্স টু দি পাৱাৰ 2 আৰু 2 আছে হয়নে তো এনেকৈ লিখি দিলোঁ বুজিছানে কথাটো তো এলৰ জেগাত আমি 0 লিখি দিলোঁ তো এতিয়া কি কৰিম নেক্সট ষ্টেপটোত টুৱাইচ কে লিখিম পি লিখিম এক্স লিখিম আৰু এইটো এটা কাম কৰোঁ এইটোক এক্স টু দি পাৱাৰ 4 লিখিব পাৰিম ন তো এইটো কাটি যাব এক্স আৰু ইয়াতে হয়নে কাটি গ'লে কি হ'ব এইটো 3 হৈ যাব ঠিক আছে তো বেসিক্যালি টুৱাইচ কে পি বাই এক্স কিউব এইটো ফৰ্মুলা পাম ওকে তেনেকৈ পাই গ'লোঁ এতিয়া যদি মই ভেক্টৰৰ কথা কওঁ ওকে পি কি হয় এটা ভেক্টৰ হয় ওকে তো পি ভেক্টৰটোৰ ডাইপল মমেণ্ট এটা ভেক্টৰ কোৱান্টিটি তো পিৰ ডিৰেকশ্যনটো কোনটো হ'ব অলৱেজ এইখিনি মচি দিওঁ দিয়া ভালকৈ বুজাই দিওঁ হয় না নোট কৰি লোৱা ওকে ধুনীয়াকৈ নোট কৰা তেতিয়াহে পাৰিবা ওকে তো আচলতে কি আছিলে আইডিয়াটো যদি এটা মাইনাছ কিউ চাৰ্জ ল'লোঁ এটা যদি প্লাছ কিউ চাৰ্জ ল'লোঁ ওকে ইয়াৰ পৰা অলপমান দূৰত ইয়াতে আমি ইলেক্ট্ৰিক ফিল্ড পালোঁ আৰু এই ইলেক্ট্ৰিক ফিল্ডটোৰ ডিৰেকশ্যন কি হ'ব সেই ডিৰেকশ্যনটো হ'ব আচলতে কি হয় এইটো হৈছিলে ই প্লাছ ওকে মানে প্লাছ কিউ চাৰ্জটোৰ কাৰণে ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যন এইটো ওকে তো মাইনাছ কিউ চাৰ্জটোৰ কাৰণে ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যন এইটো আমি এইটো সৰুকৈ বনাইছিলোঁ কাৰণ ই মাইনাছটো সৰু আছিলে ওকে তো এতিয়া চোৱা আমি যেতিয়া ই প্লাছ মাইনাছ ই মাইনাছ কৰিলোঁ তেতিয়া আমি ই পালোঁ তো টোটেল ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যন কোনটো হ'ব এইটোতো ডাঙৰ পৰা সৰু মাইনাছ কৰিলে কিমান পাম ডাঙৰৰ ফালে পাম ওকে তো টোটেল ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যনটো এইপিনে হ'ব ওকে এইটোক ই বুলি ক'লোঁ বুজিছা কথাটো এতিয়া ডাইপল মোমেণ্টৰ ডিৰেকশ্যনটো কোনটো হয় অলৱেজ মাইনাছ চাৰ্জৰ পৰা প্লাছ চাৰ্জৰলৈকে হয় বুজিছানে তো ডাইপল মোমেণ্টৰ ডিৰেকশ্যনটো মানে পিৰ ডিৰেকশ্যনটো হ'ব মাইনাছ টু প্লাছ চাৰ্জ ওকে বুজিলানে কথাটো এতিয়া আমি কি দেখা পালোঁ যে পিৰ ডিৰেকশ্যন যোনফালে আছে ডাঙৰ টোটেল ইলেক্ট্ৰিক ফিল্ডটোৰ ডিৰেকশ্যনটো সেইফালে আছে ওকে দুইটা সেম ডিৰেকশ্যনত ইন দ্যাট কেছ পিৰ ডিৰেকশ্যন যদি এইটোক আমি ভেক্টৰ ফৰ্মত লিখিব লাগে ই ইজ ইকুৱেল টু টুৱাইচ কে পি বাই এক্স কিউব এনেকৈ লিখিলোঁ তো পিৰ ওপৰত যদি ভেক্টৰ লগাওঁ ইয়াতে এনেকৈ ভেক্টৰ লগাব লাগিব আৰু ইয়াতে প্লাছ আহি যাব ওকে প্লাছটো নিদিলেও হয় কিয় আহিব প্লাছ মাইনাছ কিয় নাহে বিকজ পিৰ ডিৰেকশ্যন যোনটো হয় ইৰ ডিৰেকশ্যনো সেইটো হয় ওকে যদি এনেকুৱা হ'ল হয় ওকে ছাপ'জ ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যন এইটো কিন্তু পিৰ ডিৰেকশ্যন এইফালে আছে দুইটা যদি অপজিট হ'ল হয় ইন দ্যাট কেছ আমি ইয়াতে মাইনাছটো লগাব লাগিল হয় ওকে মাইনাছে কি বুজায় ডিৰেকশ্যনটো বুজাব হয়নে যে অপজিট হৈ আছে সেইটো বুজাব ওকে তো নেক্সট ক্লাছত যোনটো আমি টপিক পঢ়িম ইকুইটৰিয়েল পইণ্টৰ কাৰণে তাত আমি কি পাম তাত মাইনাছ এটা পাম আচলতে তাত কি হ'ব তাত যোনটো ফৰ্মুলা আহিব ইকুইটৰিয়েল পইণ্টত ই ইজ ইকুৱেল টু কি হ'ব কে পি বাই এক্স কিউব আহিব এনেকৈ ধৰণে আহিব ইন দ্যাট কেছ এইটোক ভেক্টৰ ফৰ্মত যেতিয়া লিখিম তেতিয়া কি হ'ব ইয়াতে মাইনাছ এটা আহিব কিয় বিকজ ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যন যদি এইটো হয় পিৰ ডিৰেকশ্যন এইটো হ'ব ওকে বা যদি এইটোক পিৰ ডিৰেকশ্যন বুলি কওঁ ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যন এইটো হ'ব তো বেচিকেলি পি আৰু ইৰ ডিৰেকশ্যন দুইটা কি হ'ব অপজিট হ'ব ওকে তো অপজিট হোৱাৰ কাৰণে ইয়াতে মাইনাছ এটা আহি গ'ল কিন্তু যদি ভেক্টৰটো নিলিখা অকল মেগনিটিউড লিখা তেতিয়া এই মাইনাছটোৰ দৰকাৰ নাই বুজি পাইছেনে তো ইকুইটৰিয়েল পইণ্টত মাইনাছটো আহিব আমি ধুনীয়াকৈ বস্তুবোৰ চাই যাম ষ্টেপ বাই ষ্টেপ তো তোমালোকে কি কৰিবা বঢ়িয়াকৈ ফ'ল' কৰিবা ওকে প্লেলিষ্টত যাই চিৰিয়েলি বস্তুবোৰ চাবা তো মই প্ৰথম টপিকটোৰ পৰা ধুনীয়াকৈ বস্তুবোৰ চিৰিয়েলি ষ্টেপ বাই ষ্টেপ কৰি গৈ আছোঁ একদম ছিষ্টেমেটিকেলি প্লেলিষ্টত দি দিছোঁ ওকে এনেকৈ চব চেপ্টাৰবোৰৰ ভিডিঅ'বোৰ পাই যাবা ওকে তো ছিষ্টেমেটিকেলি চিৰিয়েলি পঢ়িলে তেতিয়া বঢ়িয়াকৈ আইডিয়াবোৰ কনচেপ্টবোৰ ক্লিয়াৰ হৈ যায় ঠিক আছে হা থেংক ইউ